ব'লক আজি চিকেন বিৰিয়ানী আৰু মাংস বনাওঁ মোৰ ষ্টাইলত। আৰু এতিয়া মই যোগাৰবিলাক লৈ লৈছোঁ, দেখা পাইছে ক'ত কিমান লৈছোঁ। আৰু অলপ মাংস লৈছোঁ, এইফালে মাংসও বনাম আৰু বিৰিয়ানীটো দিম। আৰু এতিয়া মই কুকাৰ এটাত 200 তেল দিছোঁ, আপোনালোকে যিমান বনায় তাৰ হিচাপত তেলটো দিব। আৰু বেলেগ বেলেগকৈ বনাই লয় চাউল তাউলবিলাক, আৰু পিছত গ্ৰেভিৰ লগত মিক্স কৰি দিয়ে। মই কিন্তু এটা চিটিতে বনাই ল'ম। আৰু এতিয়া মই গৰম তেলত তেজপাত আৰু গৰম মছলাবোৰ দিছোঁ, লং ইলাচি দালচেনি আৰু পিঁয়াজখিনি দিছোঁ, আৰু এইখিনি ধুনীয়াকৈ ভাজি ল'ম এতিয়া আগতে। তাৰপাছত মই কেপচিকাম আৰু বিলাহী মিক্সিত পিচি লৈছিলোঁ, সেইখিনি গ্ৰেভিৰ কাৰণে দি দিছোঁ। তাৰপাছত হালধি অলপ দিছোঁ, কাৰণ আগতে দি ল'ব লাগিব মছলাবিলাক, তেতিয়াহে সোৱাদটো ভাল হ'ব। আৰু যিমান মছলা আছে চব দিব, চিকেন মছলা, গৰম মছলা, ৰেড চিলি আৰু মেইন বস্তু বিৰিয়ানী মছলা, এইটো দিবই, নহ'লে বিৰিয়ানীৰ টেষ্টটো নহ'ব। তাৰপাছত ধুনীয়াকৈ মিক্স কৰিব এইখিনি গোটেইখিনি, আৰু ভালকৈ মিলাই থাকিব। আৰু আদা নহৰু দিছোঁ এতিয়া। তাৰপিছত দেখিছেনে কি ধুনীয়া কালাৰ এটা হৈছে, ভাজি থাকিব লাগিব কিন্তু। আৰু মই অলপ মাংস থৈ দিছিলোঁ বিৰিয়ানীত দিব, সেইখিনিও দি দিলোঁ। আৰু জিৰা জালুকটো দিব পাহৰিছিলোঁ, এতিয়া দি দিছোঁ বাৰু। আৰু আপোনালোকে কিন্তু চব একেলগে দিব দেই, মই পাহৰা গৈছে ন। আৰু এয়া চয়া চচো দিছোঁ অলপ, এইটো নিদিলেও কথা নাই বাৰু। আৰু মই চাউলকেইটা ভিজাই কিনে অলপ সময় থৈ দিছিলোঁ, এতিয়া সেইখিনিও দিছোঁ। অকণমান সময় থৈ দিব, 5 মিনিটমান। তাৰপাছত এতিয়া ধুনীয়াকৈ চাউলকেইটা দিব, লাহে লাহে পানীটো পৰিব নিদিব। মোৰ বাৰু অলপ পৰিলে পানীটো, তথাপিও কথা নাই বাৰু, কাৰণ মই কেমেৰাও কৰি আছোঁ আৰু এইফালে এখন হাতেদি দিও আছোঁ, কাৰণ এখন হাতেদি চৰিয়াটো মাৰি ধৰি আছিল বাৰু। তো এইখিনি ধুনীয়াকৈ মিক্স কৰিব আৰু অলপ সময় ভাজিব। ভাজা হোৱাৰ পাছত অকণমান পানী দিব, বেছিও নিদিব, কিন্তু অকণমান দিব বাৰু। আপোনালোকে মোৰখিনি তাত কিমান পানী দিছোঁ চাই কিনে যদি অনুমান কৰিব পাৰে তেতিয়াহ'লে ভালেই। আৰু নিমখটো দিব, আৰু লাষ্টত ঘিউটো দিব, আৰু ঘিউটো মেইন, আৰু তেতিয়াহে অলপ সোৱাদটো আহিব বাৰু। আৰু মোৰ বিৰিয়ানীৰ ফালে হৈয়ে গৈছে। আৰু এতিয়া মই বনাম মাংসটো চবেই বনাব জানে, কিন্তু মই মোৰ ষ্টাইলত দেখাওঁ আৰু আজি। আৰু এয়া মই গৰম মছলা অলপ দিছোঁ, তেজপাত 2টা দিছোঁ। এতিয়া মই পিঁয়াজখিনি ধুনীয়াকৈ ভাজি ল'ম। মই কিন্তু বেছি কাঢ়াকৈ নাভাজোঁ, কিছুমানে ভাজে যে একদম ৰঙচুৱা হোৱাকৈ, মই নাভাজোঁ, কাৰণ তেতিয়া পটককৈ পিঁয়াজটো নোহোৱা হৈ যায়। মই অলপ থাকিলে ভাল পাওঁ আৰু। তাৰপিছত এতিয়া আলু আৰু মাংসখিনি দিছোঁ, বেলেগে আলুখিনি অলপ আগতেই ভাজি লয়, কিন্তু মই চব একেলগে দিওঁ, সেইটোৱে মোৰ ষ্টাইল আৰু। তাৰপিছত হালধি দিব, তাৰপাছত কেপচিকাম, বিলাহী এইবিলাক যে কুটি থৈছিলোঁ সেইখিনিও দিছোঁ। এইখিনি বাৰু মিক্সিত মাৰা নাই, এইখিনি এনেকৈয়ে দিছোঁ। মিক্সিতো মাৰোঁ কেতিয়াবা বাৰু, মিক্সিত মাৰিলেও মাৰিব পাৰিব। আৰু এতিয়া সোৱাদ অনুসৰি নিমখ, আৰু অলপ সময় ভাজি কেনে ঢাকন মাৰি দিব। আৰু ভাজা হোৱাৰ পাছত জিৰা জালুক আৰু য'ত যিমান মছলা আছে চব দিব, আৰু এইখিনি আৰু চবেই জানেই, আৰু মাংস চবেই জানেই, আৰু সেইটো তথাপিও বনালোঁ আৰু ভিডিঅ' এটা। আৰু অলপ বিৰিয়ানী মছলাও দি দিছোঁ, কাৰণ আছিলে সেইকাৰণে অকণমান দি দিছোঁ, সেইটো বাৰু নিদিলেও কথা নাই বাৰু। আৰু ইয়াত ধুনীয়াকৈ একদম লাৰি দিব, আৰু মছলাখিনি কিন্তু একদম সময়ত দিব জানিলেহে মাংসটো ধুনীয়া হয় বাৰু। আপোনালোকে কেনেকৈ বনাই নাজানো বাৰু। আৰু মোৰ মাংস ৰেডি হৈ গ'ল। আৰু দেখিছেনে কি ধুনীয়া লগা আহিছে বিৰিয়ানী আৰু মাংসখিনি। আপোনালোকেও ঘৰত বনাই চাব। আৰু মই এতিয়া খাওঁ, আজিলৈ আহিছোঁ। চ' আজি ভিডিঅ'টো কেনে পালে জনাব। আজিলৈ বাই।